অযোধ্যালৈ ৰাম আহিল। 22 জানুৱাৰীৰ দিনটোক পবিত্ৰ বুলি গণ্য কৰিলে দেশবাসীয়ে। এই 22 জানুৱাৰীৰ দিনটোতেই ঘৰলৈও ৰাম বা সীতা অহাৰ কামনা কৰিলে অনেক প্ৰসূতিয়ে। আৰু সেইবাবেই 22 জানুৱাৰীৰ দিনটোত দেশৰ অধিকাংশ হাস্পতালতে দেখা গ'ল প্ৰসূতিৰ ভিৰ। প্ৰসূতিৰ দাবী আবদাৰ পূৰণ কৰিবলৈ চিকিৎসক আৰু চিকিৎসালয়সমূহেও চলালে অনেক চেষ্টা। অনেক জাননীৰ মুখলৈ বিৰিঙিল হাঁহি। 22 জানুৱাৰীত জন্মগ্ৰহণ কৰা শিশুসকলৰ নামো দিয়া হ'ল ৰাম বা সীতাৰ অৰ্থেৰে ৰজিতা খুৱাই। ফিৰোজাবাদৰ এখন চিকিৎসালয়ত ইছলাম ধৰ্মীয় ফৰজানাই এনেধৰণৰ ধাৰণাৰে প্ৰভাৱিত হৈ 22 জানুৱাৰীত জন্মগ্ৰহণ কৰা সন্তানৰ নাম ৰাখিলে ৰাম ৰহিম বুলি। একেদৰে উত্তৰ প্ৰদেশৰ সম্বলত এখন চৰকাৰী হাস্পতালতো এজনে সদ্যজাতকৰ নাম ৰাখিলে ৰামৰ নামেৰে। এনে অলেখ উদাহৰণেৰে সোমবাৰে ৰামময় হৈ উঠিল হাস্পতালসমূহো। News18 অসম নৰ্থ ইষ্ট। অযোধ্যালৈ ৰাম আহিল। 22 জানুৱাৰীৰ দিনটোক পবিত্ৰ বুলি গণ্য কৰিলে দেশবাসীয়ে। এই 22 জানুৱাৰীৰ দিনটোতেই ঘৰলৈও ৰাম বা সীতা অহাৰ কামনা কৰিলে অনেক প্ৰসূতিয়ে। আৰু সেইবাবেই 22 জানুৱাৰীৰ দিনটোত দেশৰ অধিকাংশ হাস্পতালতে দেখা গ'ল প্ৰসূতিৰ ভিৰ। প্ৰসূতিৰ দাবী আবদাৰ পূৰণ কৰিবলৈ চিকিৎসক আৰু চিকিৎসালয়সমূহেও চলালে অনেক চেষ্টা। অনেক জাননীৰ মুখলৈ বিৰিঙিল হাঁহি। 22 জানুৱাৰীত জন্মগ্ৰহণ কৰা শিশুসকলৰ নামো দিয়া হ'ল ৰাম বা সীতাৰ অৰ্থেৰে ৰজিতা খুৱাই। ফিৰোজাবাদৰ এখন চিকিৎসালয়ত ইছলাম ধৰ্মীয় ফৰজানাই এনেধৰণৰ ধাৰণাৰে প্ৰভাৱিত হৈ 22 জানুৱাৰীত জন্মগ্ৰহণ কৰা সন্তানৰ নাম ৰাখিলে ৰাম ৰহিম বুলি। একেদৰে উত্তৰ প্ৰদেশৰ সম্বলত এখন চৰকাৰী হাস্পতালতো এজনে সদ্যজাতকৰ নাম ৰাখিলে ৰামৰ নামেৰে। অলেখ উদাহৰণেৰে সোমবাৰে ৰামময় হৈ উঠিল হাস্পতালসমূহো। News18 অসম নৰ্থ ইষ্ট।